অসম ভাৰতৰ পূৰ্ব দিশত সূৰ্য উঠা দেশ অসম। প্ৰাচীন কালৰে পৰা অসম সৌৰ্য বীৰ্য পৰাক্ৰমৰ নানা বীৰগাথাৰে সমৃদ্ধ এই সেউজ ভূমি। প্ৰকৃতিৰ অকৃপণ পৰশত কেও দিশ উদ্ভাসিত। মহাবাহু ব্ৰহ্মপুত্ৰ অসমৰ বুকুৰে বৈ গৈ সাগৰত মিলিছে। প্ৰাচীন কালৰে পৰা নানান ইতিহাসৰ সাক্ষী এই লুইত, বৰ লুইত। এই দেশৰ বুকুত বিৰাজে আহোম ৰমণীৰ অপৰিমিত গৌৰৱ গাথা, সৌৰ্য বীৰ্য বীৰত্বৰ অমিত সাহসৰ। অসীম বিক্ৰমেৰে ৰণাংগনত জঁপিয়াই পৰি শত্ৰু সেনাক স্তম্ভিত কৰিব পৰা বীৰাংগনা নাৰীৰ বীৰত্বৰ অমৰ স্মৃতি। বিদেশী তুৰ্বকৰ বিৰুদ্ধে যুঁজি মৃত্যুবৰণ কৰা স্বামীৰ ঘাতকৰ বিৰুদ্ধে দেশ ৰক্ষাৰ হেতু সন্তান সম্ভৱা বীৰাংগনা মূলা গাভৰুৱে হাতত হেংদাং লৈ প্ৰবল বিক্ৰমেৰে যুঁজ দি আত্মবলিদানৰ মহিমাৰে সমুজ্জ্বল নাৰীৰ গৰিমা প্ৰকাশ কৰিব। নাৰীৰ শক্তিৰ, সামৰ্থ্যৰ, সাহসৰ, সংকল্পৰ অমল চানেকিৰে মূৰ্তিমান আজিও মূলা গাভৰু। আৰু জয়মতী, আহোম ৰাজত্বৰ গৰিমাৰ কালিমা শনা এক অধ্যায়, লৰা ৰজাৰ অবিবেচক শাসন, ভীৰুতা ক্ৰূৰতা জিঘাংসাৰ সাক্ষী জয়মতী। জেৰেঙাৰ সতী জয়মতী, যিয়ে চূড়ান্ত ত্যাগৰ চানেকিৰে দেশবাসীৰ আগত উন্মোচিত কৰি গ'ল ত্যাগৰ, বীৰত্বৰ, সাহসৰ আৰু দেশাত্মবোধৰ আন এক গৰিমাময় অধ্যায়। অত্যাচাৰী অনাচাৰী লৰা ৰজাৰ হাতৰ পৰা দেশ ৰক্ষাৰ বাবে স্বামীক পলুৱাই পঠিয়াই অকথ্য নিৰ্যাতন, নিপীড়ন আৰু চাওডাঙৰ নিৰ্মম বেত্ৰাঘাত সহি মৃত্যুক সাৱটি ললে। এই মহিয়সী নাৰীয়ে দেখুৱাই গ'ল ত্যাগ আৰু কৰ্তব্যনিষ্ঠাৰ পৰম্পৰাগত আস্থা। এগৰাকী সুৰক্ষী কন্যা কনকলতা, সত্যাগ্ৰহী কনকলতা, দেশপ্ৰেমৰ অমিত আকুলতা, প্ৰাক যৌৱনৰ উদ্যমতা ভৰা প্ৰতীতি, হেজাৰ আশা অযুত স্বপ্ন বুকুত সাৱতি ওলাই আহিল গান্ধীজীৰ আহ্বানৰ প্ৰতি সক্ৰিয় সঁহাৰিৰে। ব্ৰিটিছৰ পতাকা উফৰাই জাতীয় পতাকা হাতত লৈ সমদলৰ নেতৃত্ব লৈ গহপুৰ থানাত পতাকা তুলিবলৈ গৈ হেলা ৰঙে পুলিচৰ গুলি বুকু পাতি লৈছিল। অমৰ শ্বহীদগৰাকী অসমীয়া জাতিৰ গৌৰৱ। কিন্তু আজি একবিংশ শতিকা, বিজ্ঞান প্ৰযুক্তিৰ চৰম উৎকৰ্ষৰ এই সময়ত, যি সময়ত নাৰীয়ে মহাকাশত বিচৰণ কৰাৰ দক্ষতা অৰ্জন কৰিছে, সেই সময়তো নাৰীৰ সুৰক্ষাৰ বাবে আইন কৰিবলগীয়া হৈছে। কি সূচায় এই কথাই? বিকাশ সঁচাকৈয়ে হৈছেনে আমাৰ? নাৰী মানুহ হ'ব কেতিয়া? কন্যা ভ্ৰূণ হত্যা, যৌতুকৰ বাবে বোৱাৰী হত্যা, ধৰ্ষণ আদিয়ে লজ্জানত নকৰেনে সমাজক? নাৰীৰ সুৰক্ষা ক'ত? নাৰীৰ অস্তিত্ব ক'ত? তাহানিৰ নাৰীয়ে লৈছিল দেশ ৰক্ষাৰ দায়িত্ব। আজিৰ নাৰীয়ে নিজকো ৰক্ষা কৰিব নোৱাৰিবনে? নতুন যুগৰ নতুন বতৰালৈ আজিৰ মূলা, জয়মতী, কনকলতাহঁত ওলাই নাহিবনে? আৰু কিমান দিন থাকিবা হৈ? আৰু কিমান দিন থাকিবা হৈ? আৰু কিমান দিন?